কাটফু নামৰ এটি থলুৱা মাছৰুম ব্ৰেণ্ডেৰে বহিৰাষ্ট্ৰলৈ উৎপাদিত মাছৰুম ৰপ্তানি কৰিছে এজন যুৱকে। নলবাৰীৰ বৰজাৰৰ এগৰাকী যুৱক এতিয়া আদৰ্শ হৈ পৰিছে আন দহজনৰ। বৰজাৰৰ হেমন্ত নাথ এতিয়া ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰগতিশীল কাঠফুলা উৎপাদক। নিজ জন্মগাঁও বৰজাৰতেই 2012 চনৰ পৰা মাছৰুম উৎপাদন কৰি অসমৰ বিভিন্ন প্ৰান্তৰ লগতে চুবুৰীয়া ৰাষ্ট্ৰ ভূটানলৈও উৎপাদিত মাছৰুম ৰপ্তানি কৰিছে যুৱকজনে। কাটফু মাছৰুম ব্ৰেণ্ডৰ আছে এখন লাভজনক বজাৰ। হেমন্তই নিজেই স্বাৱলম্বী হোৱাৰ লগতে আন 10 জন যুৱককো সংস্থাপন দিবলৈ সক্ষম হৈছে। ইতিমধ্যে ৰাজ্যিক পৰ্যায়ৰ লগতে ৰাষ্ট্ৰীয় পৰ্যায়তো যুৱকজনে স্বীকৃতি লাভ কৰিবলৈ সক্ষম হৈছে। বিভিন্ন সময়ত বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়েও পৰিদৰ্শন কৰে হেমন্ত নাথৰ মাছৰুম ফাৰ্ম। বছৰি 50 লক্ষাধিক টকাৰ মাছৰুম ৰপ্তানি কৰে হেমন্ত নাথে। নিবনুৱা যুৱক যুৱতীসকলে মাছৰুম উৎপাদনেৰে স্বাৱলম্বী হ'ব পাৰে বুলি জনাই কাটফুৰ স্বত্বাধিকাৰী হেমন্ত নাথে। নমস্কাৰ, মই হেমন্ত নাথ। মই 2012 চনৰ পৰা মাছৰুমৰ লগত জড়িত হৈ আছোঁ। মাছৰুম ফাৰ্ম কৰিলোঁ, তাৰ লগতে জড়িত হৈ মই হিমাচল প্ৰদেশত ট্ৰেইনিঙত গ'লোঁ, এবাৰকৈ দুবাৰ গ'লোঁ। আৰু অসমৰ চৌহাট এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি, নলবাৰী KVK বা বিভিন্ন খেতিয়কৰ লগত জড়িত হৈ বহুত কথাই শিকিলোঁ। মই তেনেকৈ আৰম্ভ কৰি মই ব্ৰেণ্ড এটাও বনালোঁ, কাৰণ মাছৰুমৰ বুলি এটা ধাৰণা আছে যে অলপ ভয়ো কৰে। তো ব্ৰেণ্ডটো মই অসমৰ নৰ্থ ইষ্টৰ প্ৰথম ট্ৰেডমাৰ্ক ৰেজিষ্টাৰ্ট কৰিছোঁ ডিপাৰ্টমেণ্টৰ লগত। মই কাঠফু ৰাখিছোঁ, কাঠফুলাৰ পৰা কাঠফু লৈছোঁ। তো ট্ৰেডমাৰ্ক পোৱাৰ কাৰণে ভাল হৈছে, আমি ৰেজিষ্টাৰ্ট হ'ল ট্ৰেডমাৰ্কটো। আৰু আমি কম্পেনীও বনাইছোঁ বেংচা অৰ্গেনিক্স বুলি। বছৰি কিমানমান মাছৰুম উৎপাদন কৰে আপুনি? বছৰি কিমান বুলি কওঁতে লকডাউনৰ আগতে আমাৰ কাম বেছি আছিল। লকডাউনৰ পাছত আমাৰ বিশেষকৈ আমাৰ প্ৰডাক্ট বেছি ভূটান যাই থকা আছে। কিন্তু লকডাউনত 3 বছৰমান ভূটান বন্ধ হৈ যোৱাত অলপ আমাৰ বিজনেছটো হিট হ'ল অলপ। লাহে লাহে ভূটান খোলাৰ দিয়াৰ পাছৰ পৰা বা লাহে লাহে আমাৰ ইণ্ডিয়ান মাৰ্কেটখন চোৱাৰ পাছত লাহে লাহে এতিয়াও ভাল হৈছে। তো এতিয়াও আমাৰ প্ৰত্যেকদিনে 100-150 কেজিমান আমি মাছৰুম কিনো, নিজৰ মাছৰুম। তাৰ লগতে বিভিন্ন খেতিয়ক, লাহে লাহে সৰু সৰু খেতিয়কবিলাক আগবাঢ়ি ওলাই আহিছে। তো তেখেতসকলৰ লগতো আমি এটা ভাল মাৰ্কেটিং বুজা পৰা আছে। আমি এগ্ৰিগেট কৰোঁ, এতিয়া লাভৱান খেতি। আপোনালোকে দেখিছে ৰুমৰ ভিতৰত কৰা খেতি, নতুন উঠি অহা যুৱ প্ৰজন্মৰ মাছৰুমটো আঁকোৱালি ল'ব পাৰে। কাৰণ ৰ'দ বৰষুণত নতুন চামৰ এটা আছে যে খেতিত নানামো বুলি। ইয়াত বৰষুণত যাব নালাগে, ৰ'দ বৰষুণত যাব নালাগে, জোকমো নাই। আৰু বহুত কম ঠাইতে লেণ্ডলেছ পৰিয়ালবিলাকো ইয়াত ঘৰৰ অলপমান খালী ঠাই যদি আছে তাতো মাছৰুম কৰিব পাৰে। বছৰত আয় বুলি কওঁতে আমি লকডাউনৰ আগতে 50 লাখমান বছৰত টাৰ্ণ অভাৰ কৰিছিলোঁ আমি। ইনকামটোতো আমি খেতিয়ক মানুহ ইমান হিচাপ কৰা নাযায়, কিন্তু টাৰ্ণ অভাৰ বুলি কওঁতে আমাৰ যিমান বেচা কিনা হৈছিল শুকাৰ পৰা কেঁচাৰ পৰা গোটেই লগ লাগি সিমানমান হৈছিল। কিন্তু এতিয়া কমিল আমাৰ, এতিয়া লাহে লাহে আৰু অলপ অলপ দি ইনক্ৰিজ হ'ব ধৰিছে। অলপ টাইম লাগিব লকডাউনটো আমাৰ যিটো এই হিটটো ফিল আপ কৰাৰ কাৰণে।